নমস্কাৰ মই আজি ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচিত কুকুৰ সপোন ৰঙত কবিতাটি আবৃত্তি কৰিবলৈ লৈছোঁ। মই সপোনত দেখিলোঁ দুটা পুত্ৰৰ পোৱালি আৰু চিলিকা চকু টেলেকা পিলিকা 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 জখি ছোৱালী এটা কলা এটা বগা ডাঙৰ দীঘল ফুট কথা পাতে থাকুত থাকুত এটাই ক'লে ফুট ফুট আৰু এটা কাঞ্চি কৈ ক'লে ফুট ফুট দেখিবলৈ ভাল লগা ফুট পোৱালি নাচ কিবা কিবি কাম কৰে খোজ খাজ খাজ মনে মনে গান গাই খোজ খাজ খাজ এক কৰি যায় লৈ লৈ জখিনী হতকে নচুৱাই চুলিত দৈ দৈ জখিয়তে নেপেলালে একেলগে গৈ চাহ খোৱাৰ কুটুক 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 কৰি পোৱালি জাপ মাৰি ভেগুৱা ভেগৰি নাচে ঠেংটো দাঙি দাঙি মা তই যে ধুই খাই উদু ডাঙৰকৈ মই ক'ত আমা কুটি কুটি কৈ কোৱা নাই দিবলৈ তাতে হাহাকে কোৱা নাই ভয় কাৰণে দুই পিলাই মূৰলে পুতলত